কি হল? তই দেখোন বিহু আখলে যোৱাই নাই? আরে মুক্তি তো কিয় ইমান জোর করে আস? বেলেগ চলি আছে নহয় নাচিব? দেই বেলেগ চলে নাচক না নাচক সেইটো মোৰ বাবে ইম্পৰ্টেণ্ট নহয়। স্যার তোর মোৰ ৰিলেশ্যন আজিৰ পৰা খতম। ওকে আইও চাও মুখখন তেনেকে চাই নাথাকিবি দেই, আঁতৰি যাম ওচৰ পৰা। ঐ ভেকুলি কত গৈছ? ভেকুলি? ঐ তই তাত ভেকুলি বুলি কৈছ? এ তোকে কৈছো, এইখিনিৰ পৰা গৈ তাত পালি গৈছে। ঐ শুনা আকৌ কি কবা? নাই একো নাই যোৱা। নহব কিবা এটা কোৱা কোৱা আকৌ। ভালকে থাকিবা। ঠিক আছে বাই। অ ভণ্টি গানটো এবাৰ গানা প্লিজ। ঐ মই আৰু তোক কিমান বুজাম, কলেজৰ ছিনিয়ৰবোৰক বেয়াকৈ নকবি। সিহঁতেনো কিয় তোৰ কথা বেয়াকৈ ক'ব? আৰে তই কি হ'ল আজি দেখোন বেলেগ ৰূপত? তইনো মোক কি বেলেগ ৰূপত দেখিলি? চাদৰ মেখেলা পিন্ধিলে মোক বেয়া লাগে নেকি? হেই নহয় অ, কথাটোহে ভাবিছো। তইনো আকৌ কি কথা ভাবিছ? ভাবিছো তোক আজি